স্বাগতম জনায় মুহূর্তত এক গুরুত্বপূর্ণ বাতৰি লৈ আহিছো। উৎকোচ নিদিয়াৰ বাবে অধ্যক্ষ শিক্ষার্থীক ফেইল কৰাই দিয়া এক গুরুত্বপূর্ণ অভিযোগ উত্থাপিত হৈছে। এখন বিদ্যালয়ৰে প্রায় 70 গৰাকী ছাত্র ছাত্রীক উৎকোচ নিদিয়াৰ বাবে ফেইল কৰাই দিলে আৰু তেনে পৰিস্থিতিত এতিয়া প্ৰতিবাদত নামিছে ছাত্র ছাত্রীসকলক। নবম শ্রেণীত 50% পোৱা ছাত্র ছাত্রীকো দশম শ্রেণীত ফেইল কৰাই দিলে অধ্যক্ষই বুলি এই গুরুতর অভিযোগ উত্থাপিত কৰিছে বিদ্যালয়খনৰ ছাত্র ছাত্রীসকলে। জনাইছো এই মুহূর্তত টাইমিটৰ সমূহ দর্শকক এই গুরুত্বপূর্ণ বাতৰি সংঘটিত হৈছে দক্ষিণ হালমাৰাৰ এখন বিদ্যালয়ত। ধন নিদিয়াৰ বাবে ফেইল কৰাই দিলে 70 জনকৈ শিক্ষার্থীক। যিয়ে ধন দিছে সেই শিক্ষার্থীক পাস কৰাই দিয়া বুলি অভিযোগ। নবম শ্রেণীর মেধাবী শিক্ষার্থীয়ে ধন দিয়া নাছিল বাবে কৰাই দিলে ফেইল। নবম শ্রেণীত ফেইল কৰা শিক্ষার্থীক পাস কৰাই দিয়াক লৈ উত্তাল দক্ষিণ হালমাৰা। এই ঘটনা দক্ষিণ হালমাৰাৰ হাজিৰহাট হায়ার সেকেন্ডারি বিদ্যালয়ৰ। বিদ্যালয়ৰ অধ্যক্ষ আমিনুল ইসলাম আৰু কম্পিউটাৰৰ শিক্ষক জিয়াউল ইসলামৰ বিৰুদ্ধে গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপিত হৈছে। দুয়োজনে ধন বিচাৰা বুলি অভিযোগ কৰিছে ছাত্ৰ ছাত্ৰীসকলে। ধন নিদিয়া শিক্ষার্থীক ফেইল কৰাই দিয়া বুলিও অভিযোগ কৰা হৈছে। তদন্তৰ বাবে বিদ্যালয়ত উপস্থিত হৈছিল সহকাৰী আয়ুক্ত। সহকারী আয়ুক্তর সন্মুখত মেধাবী শিক্ষার্থীর কান্দুন। অধ্যক্ষ আৰু কম্পিউটাৰৰ শিক্ষক কেইজনক গ্ৰেপ্তাৰ কৰিবলৈ দাবী কৰিছে ছাত্ৰ ছাত্ৰীসকলে। এক আচৰিত ঘটনা সংঘটিত হল উৎকোচ নিদিয়াৰ বাবে শিক্ষার্থীক ফেইল কৰাই দিয়াৰ এক গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপিত হল। যিসকল ছাত্ৰ ছাত্ৰীয়ে নবম শ্ৰেণীত 50% পাবলৈ সক্ষম হৈছিল 50% পোৱা ছাত্ৰ ছাত্ৰীসকলকো উৎকোচ নিদিয়াৰ বাবে ফেইল কৰি দিয়ে এইদৰে প্ৰতিবাদ কৰিলে বহুত লোকে। এই দুঃসাংঘাতিক হৈছে টাইমেটৰ সমূহ দৰ্শকক কিদৰে প্ৰতিবাদত নামিলে এই সকল লোক। আৰু এইদৰে প্ৰিন্সিপাল গো বেক প্ৰিন্সিপাল মুৰ্দাবাদ বুলি ধ্বনি দি সকল লোকে প্ৰতিবাদত নামি পৰিল। কাৰণ যিসকল ছাত্ৰ ছাত্ৰীয়ে উৎকোচ দিবলৈ সক্ষম হোৱা নাছিল সেইসকল ছাত্ৰ ছাত্ৰীক ফেইল কৰাই দিয়া বুলি এক গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপিত হৈছে। আনকি কেৱল সেয়াই নহয়, নিজৰ নৱম শ্ৰেণীৰ মাৰ্কশ্বীট দেখুৱাই পেলাও এগৰাকী ছাত্ৰীয়ে কান্দিবলৈ বাধ্য হৈ পৰিল। চকুৰে চকু পানী নিগৰি উঠিল সেই ছাত্ৰ ছাত্ৰীগৰাকী। আৰু এই মুহূৰ্তত সবিশেষ তথ্য জানিবলৈ আমাৰ সৈতে আছে মন্তব্য টাইমেটৰ সমূহ দৰ্শকক মন্তব্যটো দেখুৱাই লৈছো। আখিরুজ্জামান শেখ, মই স্কুলৰ হিউমেনিটি গ্ৰাউণ্ডৰ মেম্বাৰ হওঁ। ক্লাছ নাইনত যিবোৰ ছাত্ৰ ফাৰ্ষ্ট ডিভিজন পাইছিল সেইবোৰ ছাত্ৰক টকা নিদিয়াৰ কাৰণে মেট্ৰিক পৰীক্ষাত ফেইল কৰাই দিছে। আৰু যিবোৰ ছাত্ৰ ছাত্ৰীয়ে টকা দিছিল ক্লাছ নাইনত সেইবোৰ ছাত্ৰ ছাত্ৰীক বেছিকৈ নম্বৰ দি পাছ কৰাই দিছিল। স্কুলৰ প্ৰিন্সিপাল জড়িত আছে আৰু জিয়া জড়িত আছে আৰু মূল্যায়ন কমিটিও জড়িত আছে। স্কুলৰ সা সামগ্ৰী কম্পিউটাৰ জেনেৰেটৰ এইটো জিয়াৰ ঘৰতে লৈ গৈছিল। আৰু স্কুলৰ অফিচৰ কাগজ পাতি কামবোৰ স্কুল অফিচত নহয় প্ৰিন্সিপালৰ ঘৰত আৰু জিয়াৰ ঘৰত হয়। যেনিবা এইখন স্কুল মৰিচালিৰ দৰে পৰি থাকে আৰু অফিচিয়েল বাকী কাম পাতিবোৰ প্ৰিন্সিপাল ঘৰত আৰু জিয়াৰ ঘৰত চলাই দুৰ্নীতি কৰি আছে। আমাৰ চাউচলমাৰা ডি চি অফিচৰ পৰা এছিষ্টেণ্ট কমিশনাৰ মেডাম তীৰ্থাঞ্জলি কাশ্যপ লগতে ডি পি অ' আওলাত আৰু লগতে অন্যান্য বিষয়বৰ্গীয় আহিছে, আহি এইবোৰ তদন্ত কৰি আছে। স্কুলৰ ছাৰ আমাৰ ঠাই এডমিট আছে, এডমিট দিব ৰাতি মই টকাৰ 2000 টকা আছে দিব পৰা নাই। মোক ফেইল কৰাই দিছে নাইনৰ মধ্যে 50% আছে, 10000 টকা পাইছে, আমাক টকা দিব পৰা নাই। যোনে মোক এছামিছত 1 মাৰ্কৰ জন্য ফেইল কৰি দিছে। জিয়াউল ইছলাম মোক ফেইল কৰাই দিছে। মই ক্লাছ নাইনৰ মধ্যে ফাৰ্ষ্ট ডিভিজন পাইছিলোঁ, এতিয়া মোক ফেইল কৰাই দিছে। মোক এইকাৰণে ফেইল কৰাই দিছে যে মই মোৰ কাছত টকা বিচাৰিছিল যে তুমি 2000 টকা মোক দিয়া, তেনেহ'লে মোক কি কৰাই দিব, পাছ কৰাই দিব। এটা আমাৰ স্কুলৰ প্ৰিন্সিপাল আৰু জিয়াক বিচাৰিছিল। জিয়া আমাৰ স্কুলৰ কম্পিউটাৰ মাষ্টাৰ, মোক ফেইল কৰাই দিছে। মই ক্লাছ নাইনৰ মধ্যে ফাৰ্ষ্ট ডিভিজন পাইছিলোঁ, এতিয়া মোক ফেইল কৰাই দিছে। মোক এইকাৰণে ফেইল কৰাই দিছে যে মই মোৰ কাছত
টকা বিচাৰিছিল যে তুমি 2000 টকা মোক দিয়া তেনলে তো মোক মোক কি কৰাই দিব कम्पिटार शिक्षक जन ग्रेप्तार दावी छात्र छात्री और तदंतर अवश्य विद्यालय उपस्थित हुई सहकारी आयुक्त सहकारी आयुक्त सम्मुखते एगी मेधावी छात्री निजर नवम श्रेणी मार्कशीट देखा कान्दि उठिल यह दृश्यांश देखा दर्शक एफाले आनफाले छात्रीगढ़ निजर मार्कशीट देखा कान्दि उठोते मुहूर्त दृश्यांश बंदी केमेरा और यह छात्र छात्री अति शीघ्र तदंतर दाबी करते निजर दशम श्रेणी फलाफल पुनर्बार भल्के परीक्षा निरीक्षा दाबी करिछे।